নমস্কার মই পাঁচজ্যোতি শর্মায় পুনৰবাৰ কিবা এছ এম চেনেলটোলৈকে সুস্বাগতম জানাইছোঁ আপোনালোকক আজি দেখাম যে বৰমাৰ দুটা ষ্টক পইণ্ট দেখাম আপোনালোকক বিনোদ বৰ্মন আৰু হৰেশ্বৰ স্বৰ্গীয়াৰী ছাৰৰ ষ্টক পইণ্টত আজি গৈ আছোঁ তাৰে এটা পৰিৱেশ দেখাম আহক গোটেই ভিডিঅ'টো সম্পূৰ্ণ কৈছোঁ আমি আহি পেলাই এতিয়া বৰ্মন ছাৰৰ দোকানত উপস্থিত হৈছোঁ এইটো বৰ্মন ছাৰৰ বেনাৰ আপোনালোকে আহিলে বৰমাত ইয়াতে লগ পাব বিনোদ বৰ্মন ছাৰক আৰু এইটো হৈছে বিনোদ বৰ্মন ছাৰ বৰ্তমান ব্যস্ত হৈ আছে ফোন কৰি আছে তেখেতৰ এইখন দোকান আৰু এনেকুৱাকৈ প্ৰডাক্টবিলাক ৰাখিছে তো আহিব বৰ্মন ছাৰৰ দোকানত তো বৰ্মন ছাৰৰ তাতে দেখিছে আপোনালোকে প্ৰডাক্ট যথেষ্ট প্ৰডাক্ট আছে আৰু ইয়াতে ওপৰতো আছে তেখেত হৈছে আমাৰ বিনোদ বৰ্মন ছাৰ বৰ্মন ছাৰ কেনেকুৱা আপোনাৰ কেমেৰা ইণ্ডাষ্ট্ৰীৰ লগত আপুনি বহুদিন ধৰি জড়িত হৈ আছে ইয়াৰ পৰাই বঢ়িয়া চলি আছে আপোনাৰ বা সংসাৰ এনেকৈয়ে চলি আছে আপোনাৰ ইয়াতে বৰমাত যদি কোনোবা ব্যক্তি আছে ধৰক আপোনাক যদি কণ্টেক্ট কৰিব বিচাৰে আপোনাৰ ফোন নম্বৰটো এবাৰ কৈ দিয়ক ফোন নম্বৰটো 9365215256 হয় আপুনি এই নাম্বাৰটোত যদি আপোনালোকে কণ্টেক্ট কৰে বিনোদ বৰ্মন ছাৰক আপোনালোকে লগ পাব এখেতে বহুত হেল্পফুল মানুহটো আৰু আপোনালোকৰ কিবা যিকোনো সমস্যা হওক প্ৰব্লেম হওক এখেতে বহুত বেছি নলেজ আছে আৰু বহুত দিন ধৰি কৰি আছে তো এখেতে প্ৰডাক্ট চাজেষ্ট কৰিবও পাৰে আপোনালোকৰ কোনোবা যদি আছে তেতিয়াহ'লে ব্যক্তিয়ে এখেতক কণ্টেক্ট কৰিব পাৰে বৰমাৰ যদি কোনোবা ব্যক্তি আছে নেক্সট আপোনালোকক আৰু এটা ষ্টক পইণ্ট দেখাই আছোঁ হৰেশ্বৰ স্বৰ্গীয়াৰী তাত বৰমতে আছে তেখেতৰো দেখাই আছোঁ মানে ইহঁতে সকলোৱে লগ হৈ পেলাই আমি মিলি এটা ফেমিলিৰ দৰে কাম কৰি আছোঁ তো আশা কৰোঁ আপোনালোকে এতিয়ালৈকে চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব গোটেই ভিডিঅ'টো আহক গোটেই ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণৰূপে চাই থাকক কাৰণ আমি আহি পেলাই এতিয়া ছাৰৰ হৰেশ্বৰ স্বৰ্গীয়াৰী ছাৰৰ আমি ষ্টক পইণ্টত আমি উপস্থিত হৈছোঁ এই হৰেশ্বৰ স্বৰ্গীয়াৰী ছাৰ নমস্কাৰ ছাৰ নমস্কাৰ এইখন হৈছে আমাৰ হৰেশ্বৰ স্বৰ্গীয়াৰী ছাৰ আৰু এখেতৰ ষ্টক পইণ্টটো অকণমান আপোনালোকক দেখাই দিছোঁ ইয়াতে আপোনালোকে ট্ৰিটমেণ্ট কৰিব আহিব পাৰে ইয়াতে লেপটপত বডি চেকআপ কৰা হয় গোটেইখিনি সুবিধা ইয়াতে কৰা যায় তো আপোনালোকৰ যিকোনো সমস্যা ইয়াতে সমাধান কৰিব পাৰে স্বৰ্গীয়াৰী ছাৰ আপোনাৰ ফোন নম্বৰটো কৈ দিয়ক যাতে বৰমাবাসীয়ে আপোনাৰ দোকানত আহিব পাৰে ভিজিট কৰিব পাৰে আৰু আপোনাক যাতে কণ্টেক্ট কৰিব পাৰে তাৰ বাবে আপুনি আপোনাৰ ফোন নম্বৰটো কৈ দিয়ক মোৰ কণ্টেক্ট নম্বৰটো হ'ল 6901792969 হয় আৰু ধন্যবাদ আপোনাক কণ্টেক্ট কৰিব নিশ্চয় আপুনি হেল্প কৰিব আৰু আমি একেলগে কেভা ইণ্ডাষ্ট্ৰীৰ লগত জড়িত হৈ আছোঁ আৰু স্বৰ্গীয়াৰী ছাৰেও কেভা ইণ্ডাষ্ট্ৰীৰ জৰিয়তে ভাল মুনাফা এটা ইনকাম কৰি আছে লগতে ফেমিলি ইয়াৰ জৰিয়তে চলি আছে আৰু সেয়েহে স্বৰ্গীয়াৰী ছাৰৰ তাত আমি আহিছিলোঁ ৰাতি এতিয়া বৰষুণ দিছে তো জিকি আছোঁ আপোনালোকে দেখাই পাইছে হ'লেও আমি আগবাঢ়ি যাম একেলগে কাম কৰি পেলাই আৰু সফলতা নিশ্চয় অৰ্জন কৰিম ছাৰৰ তাত যথেষ্ট সামগ্ৰী আছে যথেষ্ট প্ৰডাক্ট আছে আৰু ষ্টক এইটো ফালেও আছে আপোনাৰ ষ্টক তো সেইটো কাৰণে মানে বহুত প্ৰডাক্ট আছে তো ছাৰৰ তাত আহিব পাৰে আপোনালোকক যদি কিবা লগা আছে তেতিয়াহ'লে আপোনালোকে হৰেশ্বৰ স্বৰ্গীয়াৰী ছাৰক কণ্টেক্ট কৰিব পাৰে আৰু অনাগত দিনত হৰেশ্বৰ স্বৰ্গীয়াৰী ছাৰে আপোনালোকক 100% হেল্প কৰিব আৰু আজিৰ ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ ধন্যবাদ